Hello everyone, welcome to Techie Kalpo. আজিৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাম Realme 6i কেনে ধৰণে ফ্যাক্টৰি ৰিসেট কৰিব লাগে। Realme 6i মোবাইলটো হাৰ্ড ৰিসেট কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে মোবাইলটো পাৱাৰ অফ কৰি ল'ব লাগিব। পাৱাৰ অফ কৰিবলৈ আমি এইটো এইফালে আছে, এইটো পাৱাৰ বটন, আমি এইটো টিপি ৰাখি পাৱাৰ অফ কৰিব পাৰোঁ। তাৰ পাছত প্ৰথম ভলিউম ডাউন কি আৰু পাৱাৰ বটন এই দুটা আমি এনে ধৰণে টিপি ধৰি ৰাখিব লাগিব। অলপ সময়ৰ কাৰণে এনে ধৰণে টিপি ধৰি ৰাখক। দেখিলে এনে ধৰণে টিপি ধৰি ৰখাৰ পাছত আমাৰ ল্যাঙ্গুৱেজটো ওলালে। গতিকে আমি ল্যাঙ্গুৱেজটো ইংলিছ সিলেক্ট কৰি ললো। তাৰ পাছত আমাৰ ওচৰত এই চাৰিটা অপচন আছে। এই চাৰিটা অপচনৰ পৰা আমি সিলেক্ট কৰিম ওয়াইপ ডাটা। ইয়াত আমি ক্লিক কৰিলো। ক্লিক কৰাৰ পাছত ইয়াত পাসওয়াৰ্ডটো আমি দিব লাগিব। প্লিজ এন্টাৰ ভেৰিফিকেশন কোড। ইয়াত আমি ভেৰিফিকেশন কোডটো দিব লাগিব। আমি ভেৰিফিকেশন কোড দি দিলো। ইয়াৰ পাছত আছে দুটা অপচন আমাৰ ওচৰত। এটা হৈছে ওয়াইপ ডেটা আৰু ফৰমেট ডেটা। দুইটাৰ কথাটো মই বুজাই দিছো ফ্ৰেন্ডছ। ওয়াইপ ডেটা মানে হৈছে আপোনালোকৰ এই মোবাইলটোত যিখিনি এপ আছে সেই এপ বিলাক ইয়াতেই থাকি যাব, কিন্তু সেই এপ বিলাকৰ ডেটা বিলাক আপোনালোকৰ ডিলিট হৈ যাব। ইয়াত যদি আমি ক্লিক কৰো এনেকৈ দেখিছে এপ ডাটা accept contacts, messages, photos and lock screen password will be cleared but the app will not be deleted. This operation cannot be undone. মানে গোটে এপ বিলাক থাকি যাব, মোবাইলত যিখিনি এপ অলৰেডি আছে, কিন্তু ইয়াৰ যিবিলাক ডেটা থাকিব সেই ডেটা বিলাক ক্লিয়াৰ হৈ যাব। ঠিক আছে। আৰু আপোনালোকে যদি আপোনালোকৰ কন্টাক্ট বিলাক ৰাখিব বিচাৰে, যিখিনি নাম্বাৰ আছে সেইখিনি ৰাখিব বিচাৰে, মেছেজেছ বিলাক ৰাখিব বিচাৰে, তেতিয়া এই ওয়াইপ ডেটা কৰিলে এইবিলাক থাকি যাব, এইবিলাক ডিলিট হৈ নাযায়। মাত্ৰ আপোনালোকৰ এপৰ পৰা ডেটা বিলাক গুচি যাব। এতিয়া আমি এটো নকৰো, আমি কৰিম ফৰমেট ডেটা। ফৰমেট ডেটাত কি হয়, ফৰমেট কৰি দিলে আপোনালোকৰ ইয়াত একো নাথাকে। মানে এটো বিশেষকৈ কৰা হয় যেতিয়া আপোনালোকে পাসওয়াৰ্ড পাহৰি যায়, গ্যালাৰি পাসওয়াৰ্ড পাহৰিলে, এপৰ পাসওয়াৰ্ড পাহৰিলে, গতিকে গোটেই ফৰমেট আমি কৰি দিলে এইবিলাক ক্লিয়াৰ হৈ যাব। আৰু মোবাইলত যদি কিবা ভাইৰাসো সোমাইছে গতিকে সেই ভাইৰাসখিনি সব ইয়াৰ পৰা গুচি যাব। গতিকে আমি এতিয়া ফৰমেট ডেটা কৰিম। ফৰমেট ডেটা all user data will be reset. এতিয়া আমি ফৰমেট কৰি দিম। ফৰমেট অলপ সময় ল'ব। ওয়াইপ সাকসেসফুলি আহি গ'ল। গতিকে আমি ইয়াত এতিয়া ওকে কৰিম। এই অটোমেটিক ৰিবুট হ'ব। সো আহি গ'ল, এইখন স্ক্ৰীন দেখিছে। ইয়াৰ পাছত আমি এতিয়া ল্যাঙ্গুৱেজটো সিলেক্ট কৰিব লাগিব। আমি ইংলিছ ইউনাইটেড কিংডম সিলেক্ট কৰিলো, পৰা নেক্সট ক্লিক কৰিলো, আৰু বাকিখিনি আপোনালোকে জানেই, আৰু এইখিনি আমি নেক্সট কৰি গ'লো। আকৌ আপোনালোকৰ আগত এইটো এটা কমপ্লিট নিউ মোবাইল হৈ গ'ল। নেক্সট কৰিলে ইউজ মোবাইল ডেটা। ইয়াত আমি সিম ইউজ কৰিছো। যদি আপোনালোকে সিম ইউজ নকৰে তেতিয়া আপোনালোকে ওয়াইফাইৰ পৰা কানেক্ট কৰি ইউজ কৰিব পাৰে। সো আমি ইয়াৰ পাছত সেটিংছ বিলাক মিলাই ললো। মিলাই লোৱাৰ পাছত এইখিনি আমি স্কিপ কৰি গৈছো। এতিয়া নেক্সট নেক্সট নেক্সট। সো নাও ইটস ৰেডি ফৰ ইউজ। ওকে ফ্ৰেন্ডছ, আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব।